নমস্কাৰ বন্ধু-বান্ধৱীসকল, আশা কৰিছোঁ আপোনালোক বহুত বেছি ভালে আছে। JYOTIKAMIXYTৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ এটি সুন্দৰ ভিডিঅ'। ফ্ৰেণ্ডছ, আপোনালোকে মন কৰিছেনে মই এখন চাদৰ লৈ আছোঁ। এই চাদৰখন মই কি ধৰণে ফেব্ৰিক কৰিলোঁ তাৰ এটি ভিডিঅ' লৈ আহিছোঁ। তেনেহ'লে দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ আহকচোন। ফ্ৰেণ্ডছ, ভিডিঅ'টোৰ মাজলৈ যোৱাৰ আগতে কৈ থওঁ, চাদৰখন চিফনৰ আৰু মেখেলাখন হৈছে জাগি পাটৰ নিচিনা অলপ চিকনা থকা। দুইটা এনেকৈ কিনিবলৈ পাইছিলোঁ চাদৰ মেখেলাযোৰ, আৰু কি ধৰণে মই ফেব্ৰিক কৰিলোঁ তেনেহ'লে দেৰি নকৰি চামগৈ বলকচোন। ফ্ৰেণ্ডছ, মেখেলাখনৰ কথা মই কৈছোঁৱে যে অকণমান চিকনা থকা নহয়নে, আৰু চাদৰখন চাওকচোন, এয়া নেটৰ চাদৰে খুব পাতল। এই ওচৰৰ পৰা দেখুৱাই দিছোঁ। মই ইয়াতে এতিয়া ফেব্ৰিক কৰিবৰ কাৰণে প্ৰথমতে মই এখন কাৰ্বন পেপাৰ ল'লোঁ আৰু কাৰ্বন পেপাৰৰ ওপৰত এটা ফুল মই আঁকি লৈছোঁ। আপোনালোকে নিজৰ ইচ্ছা অনুসৰি নিজে চইচ কৰি এটা ফুল ল'ব। মই ইয়াতে মাত্ৰ চিনটো বহাবৰ কাৰণে ফুলটো অকণ অকণকৈ আঁকি লৈছোঁ। বৰ বিশেষ মই ইয়াত দবাই পেলাই কৰা নাই, যিহেতু মোক চিনটোহে লাগে, মই নিজেই কৰিম। সেই চাওক অকণ অকণ বহিছে। আপোনালোকে বেলেগ এখন কাৰ্বন পেপাৰো কিনিবলৈ পোৱা যায়, বগা হালধীয়া, তেনেকুৱা আপোনালোকে কিনি ল'ব পাৰে। তেতিয়া আপোনালোকৰ উজ্জ্বল হ'ব। এনেকুৱা কাপোৰত কৰিবলৈ হ'লে নীলাতে নীলা হ'লে নিজিলিকে। ফ্ৰেণ্ডছ, এতিয়া মই ফুলপাহত কৰিবলৈ কি ৰং ব্যৱহাৰ কৰিছোঁ? মই ৰং ব্যৱহাৰ কৰিছোঁ এয়া আমাৰ ফেব্ৰিকৰ ৰঙে, বগা আৰু বেঙুনীয়া, হালধীয়া, সেউজীয়া আৰু ৰঙা ৰং আৰু ক'লা ৰং। এইকেইটা ৰঙেৰে মই ফুলকেইপাহ কেনেকৈ কৰিম চাই থাকক। প্ৰথমতে মই এয়া ফুলপাহ আঁকিলোঁ, তাৰপিছত ফ্ৰেমটো লগাই লৈছোঁ। তাৰপিছত এডাল ফ্লেট ব্ৰাছ লৈছোঁ। আপোনালোকে যিকোনো ব্ৰাছ ব্যৱহাৰ কৰিব পাৰে, ফ্লেটডাল দি কৰিলে বেছি ধুনীয়া হ'ব ফুলপাহ। সেইকাৰণে মই এনেকুৱা চেপেটা ব্ৰাছ এডাল লৈছোঁ আৰু ইয়াতে প্ৰথমতে বগা ৰঙৰ অকণমান পলেট দি লৈছোঁ। আপোনালোকে যদি ফ্ৰেম নাই, অসুবিধা পায় ফ্ৰেমত কৰি, তেনেহ'লে তলতে এখন ডাঠ কাগজ দি ল'ব, যাতে মানে ফুলপাহৰ আঠাখিনি তলত লাগি নধৰে। পাতল কাগজ দি ল'লে ফুলপাহত লাগি ধৰি ফুলপাহ মানে কাপোৰযোৰ নষ্ট হয়, দেখিবলৈও বেয়া লাগে। সেইকাৰণে আপোনালোকে লেমিনেশ্যন কৰা যিবোৰ পেকেট থাকে তেনেকুৱাও ভৰাই ল'ব পাৰে, বা পুৰণা কাপোৰ থাকিলে কাপোৰো দি ল'ব পাৰে, ডাঠ তেনেকুৱা তল থাকিলে। আৰু ইয়াত চাওকচোন, ফুলপাহ প্ৰথমতে ফ্লেট ব্ৰাছডাল দি বগা কৰি ল'লোঁ। তাৰপিছত অকণমান মই বেঙুনীয়া ৰংটো দি অকণ অকণ টানি দিছোঁ। ক'লা দি পেলাই বুলাই দিছোঁ, যাতে আৰু অকণ জিলিকি উঠে। আৰু চাওকচোন, মিহি ব্ৰাছ এডাল লৈ এই ধৰণে কৰিছোঁ। আপোনালোকে সৰু সৰু 3D টিউব কিনিবলৈ পোৱা যায়, সেই টিউব ব্যৱহাৰ কৰি পেলাই আপোনালোকে দিব পাৰে। মই ইয়াতে ব্ৰাছ দি এনেকৈ
প্লাষ্টিক থকা কাগজবোৰ তেনেকুৱাবিলাক পাৰি লৈছোঁ যাতে লাগি নধৰে ফুলপাহত আৰু এই ইপাৰ সিপাৰ হৈ যায় যিহেতু ফ্ৰেমত কৰিবলৈ বেছি ভাল যিহেতু মাজে মাজে ফ্ৰেমতো কৰিছোঁ আৰু মাজে মাজে এনেকৈও তলত কাগজ কাপোৰ এই ধৰণে দি পেলাইও কৰি লৈছোঁ আৰু একেটা প্ৰচেছতে কৰিছোঁ কাষত ইচ্ছা কৰিলে আপোনালোকে বগা ৰংটো নকৰি এনেকুৱা টিউব ব্যৱহাৰ কৰি ল'বও পাৰে মেখেলাখনক কৰা ধৰণেৰে এনেকৈ চাদৰখনৰ দুইটা চাইডে মই এনেকৈ সম্পূৰ্ণ চাদৰখনত সৰু সৰুকৈ এনেকৈ ফুলটো আঁকি আঁকি কৰি গৈ আছিলোঁ আৰু তেনেকৈ সম্পূৰ্ণ হৈছিলে আৰু গোটেই চাদৰখনতে আপোনালোকে এনেকৈ দি ল'ব আৰু ইয়াৰ মাজৰ অংশটো সৰু সৰু চমকি লগাব পাৰে মানে সৰু অকণমানি অকণমানি কিনিবলৈ পোৱা যায় তেনেকুৱা পাথৰো লগাব পাৰে ইচ্ছা কৰিলে চমকি লগাব পাৰে আপোনালোকৰ নিজৰ ইচ্ছা কথা আৰু যদি আপোনালোকৰ 3D টিউব ইচ্ছা কৰে সোণালী ৰং বা বেলেগ ৰঙৰ টিউব এনেকৈ মাজে মাজে দিও ল'ব পাৰে তেতিয়া আৰু অকণ বেছিহে ধুনীয়া লাগিব মই অকণমান আইডিয়াও দি দিছোঁ আৰু কি ধৰণে কৰিব লাগে এনেকৈ গোটেই চাদৰখনত কমপ্লিট কৰিম আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক কেনেকুৱা লাগে চাদৰখন